আহিছিল না 1 ডিচেম্বৰত, তো মই এইটো ভিডিঅ' কৰিছোঁ। তো আপোনালোকক দুখাবলৈ চেষ্টা কৰিম, আপোনালোকে ভালকৈ চাই ল'ব। আৰু কেইটামান ভিডিঅ' আছে, আপোনালোকে কমেণ্ট কৰিব যদি সেই লাগে আৰু ভিডিঅ'টো চাব মন গৈছে গানসমূহ। মই এটা ভিডিঅ' আপোনালোকে চাই ল'ম। গতিকে মন থাকিলে মানে এনেই কাইলৈ কম পৰহিলৈ কম তাৰ পাছদিনা কম বুলি ৰৈ থাকি লাভ নাই, মন গ'লে কৈ দিব লাগে। কি ঠিক দুৰ্ভাগ্যমুখত হাঁহ কৰি দিবও পাৰে, পিছত লাগে আপুনিও পচাব কথা নাই। ঠিক আছে, গাইছোঁ। ভিডিওটো এইখিনিয়ে। জয় শ্রীকৃষ্ণ, জয় শ্রীরাম।